আমাৰ যি সমগ্ৰ ভাৰতবৰ্ষতে হিন্দুসকলৰ ওপৰত যি মৌলবাদী জেহাদীয়ে আক্ৰমণ কৰি হিন্দুসকলক হত্যা কৰিছে, বজৰং দলৰ কৰ্মীসকলক হত্যা কৰিছে, পুলিচ প্ৰশাসনৰ কৰ্মী পুলিচ কৰ্মীক হত্যা কৰিছে। আজি হাৰিয়ানাত আমাৰ বিশ্ব হিন্দু পৰিষদ বজৰং দলৰ কৰ্মী এজন প্ৰখণ্ড সহ সংযোজক মাননীয় স্বৰ্গীয় প্ৰদীপ শৰ্মাজী, তেখেতে জেহাদীয়ে গাড়ীৰ ভিতৰত শিল মাৰি মাৰি পাথৰ মাৰি মাৰি আক্ৰমণ কৰি হত্যা কৰিছে। এনেকুৱা শ শ হাজাৰ মাহ আমাৰ হিন্দু হত্যা হৈ আছে বিনা কাৰণত। মাত্ৰ হিন্দু শক্তিয়ে মাত্ৰ ভাৰতবৰ্ষক নিজৰ মাতৃজ্ঞান কৰি সংগঠন কৰিছে। ই জেহাদী কোনো সেই নহয়। এই জেহাদীসকলক আমি হুঁচিয়াৰ কৰি দিছোঁ বজৰং দল বিশ্ব হিন্দু পৰিষদে। এই জেহাদী কাৰ্যকলাপ বন্ধ কৰক, হিন্দু হত্যা বন্ধ কৰক। বিশ্ব হিন্দু পৰিষদ বজৰং দলে এটাই জানে, হয়তো বিজয় নতুবা বীৰগতি। আমি ইয়াৰ পাছত কুণ্ঠবোধ নকৰিম। যদি আৰু দ্বিতীয়বাৰ এনেকুৱা হয়, যদি তাৰমানে সন্ত্ৰাসবাদী আক্ৰমণ আমাৰ জেহাদীৰ আক্ৰমণ আমাৰ কোনোবা হিন্দুৰ ওপৰত হয়, সি বজৰং দলৰ কৰ্মীয়ে হওক, সাধাৰণ হিন্দু জনতাই হওক, আমি কেতিয়াও ইয়াৰ পাছত আৰু ক্ষমা নকৰিম। আমি তাৰ উচিত প্ৰত্যুত্তৰ দিবলৈ আমি বজৰং দল বিশ্ব হিন্দু পৰিষদৰ সমস্ত শক্তি একত্ৰিত হৈ আমি কাম কৰিছোঁ আৰু কৰিম। আজি আমি সন্ত্ৰাসবাদী জেহাদীৰ প্ৰতিমূৰ্তি জনাইছোঁ।